Sepon Bihu mai ejon byakti log palo jijon Delhi pura khuskahi Sepon Bihu pai goli to eneke hogol Sepon Bihu aji pratham dinar rati aru rati khuar loge loge arambho hoyeche bortoman Sepon husori protijogita aji hoyse bohagor 3 tarikh aru ingraji hoyse 17 april apnalke jane aji pura arambho hobo Sepon Bihu aru mulog dolaise Debasis e phale Monjit ase tar bisot aru dharmarjon ami goi asu Sepon Bihu lo bili etia bortoman মহুতি বাগানৰ ওচৰত আছো হেল্ল' ভিউৱাৰ সকল মই নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'টো খুব ধামাকা হ'বলৈ গৈ আছে সকলোকে চাই থাকিব আপোনালোকে আৰু আপোনালোকেতো জানে আপোনালোকে এটা কথা আকৌ মই জনাই দিওঁ যে আজি আহিব বাবু ভাই আৰু বিকাশ চেট্টি মুঠতে বহুত ডাঙৰ ইউটিউবাৰ হয় তেওঁলোক আজি আহিব বহুত ভাল লাগিছে মনটো যিসকল নতুন আহে নতুনকৈ ভিডিঅ'টো চাইছে বা ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ Sepon Bihu'ৰ ভাল ভাল ভিডিঅ'বিলাক আপোনালোকে পাই যাব তেতিয়া পাই গ'লোহি Sepon কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ মুখ্য তোৰণ আৰু আপোনালোকে দেখিবলৈ পাইছে কিমান সুন্দৰকৈ তোৰণটো নিৰ্মাণ কৰা হৈছে সৌ পেপাৰটো আৰু ঢোলটো হৰাইকেইখন যে দেখিছে কিমান সুন্দৰকৈ ডাঙৰকৈ নিৰ্মাণ কৰিছে আপোনালোকে চাওক সেই ঘৰটো দেখিছে তাতে আই কাৰ্ড দিলে আৰু আমি আই কাৰ্ড পাই গ'লোঁ এইফালে দেখিছে আপোনালোকে আৰু মোৰ লগত আছে গৌৰৱ দাদা প্ৰবাল তাৰপিছত সুমিত মুঠতে আজি ভিডিঅ'টো কি হ'বলৈ গৈ আছে ধামাকা হ'ব আজি মোৰ আপোনাৰ বাবু ভাই আহিব বিকাশ চেট্টি আহিব যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰি যাম আৰু সকলোৱে মিলি আমি চকীবিলাক ঠিক কৰি দিলোঁ আৰু আপোনালোকে এই চকীখন চাওকচোন একদম দুঠেঙীয়া বুলি ক'ব লাগিব আৰু এইখনো চাওক প্ৰায় চকীবিলাক মানে ভগা আহিছে কিছুমান কলেজৰ ভিতৰত আহি পিনে এটা বস্তু দেখিলে আপোনালোকে চাওক ইয়াত ঢেৰ বস্তু পৰিছে এইবিলাক ধামৰ পৰিছে দেখিছে আৰু এইবিলাকৰ পৰা বাহিৰত যে পেপাৰটো আছে ঢোলটো আছে এনেকুৱাবোৰৰ পৰাই বনালে আৰু এইবিলাক চাওক দেখিছে এইবিলাক কেনেকৈ ইমান হেঙি থাকিছে কিবা বনাব চাগে এইবিলাক এইবিলাক ইমান ধুনীয়াকৈ পূৰা মানে ইয়াত কাম এনেকুৱাবিলাকে বনাবলৈ এইবিলাক সাজু কৰি থোৱা আছে আৰু বাহিৰত বিশাল আয়োজন হৈ আছে আপোনালোকক এটা কথা জনাই থওঁ যে আজি হৈছে Sepon Bihu'ৰ প্ৰথম দিন আৰু প্ৰথম দিনা বৰ বিশেষ একো নাই হুঁচৰিৰ প্ৰতিযোগিতা আছে আৰু দুই এটা সৰু সুৰা অনুষ্ঠান আছে Sepon Bihu'ত মই এজন ব্যক্তি লগ পালোঁ যিজন দিল্লীৰ পৰা খোজকাঢ়ি Sepon Bihu পাই গ'লহি আৰু আপক আসামে স্বাগত কৰি হয় Sepon Bihu থেংক ইউ চ' মাছ আৰু এটা চেনেল আছে আৰু নাম পিয়ুষ সিং ব্লগ আপকা আপকো বোলে এই আসামকে বাৰে মানে Sepon Bihu'কে বাৰে মানে দেখো মেৰা ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হে Sepon Bihu মে আপ এক্সপিৰিয়েঞ্চ কে বাহৰি সাৰি চিজে বতা পাওঁগা বাট কাফি জ্যাদা আচ্ছি লাগ ৰহী হে আৰু মে কাফি জ্যাদা এক্সাইটেড হুঁ ইয়ে সব চিজে দেখনে কে লিয়ে তো দেখতে হ্যায় কব স্টার্ট হোতা হে বাকি ইনফরমেশন তো আপকো ব্লগ মে মিলি জায়েগি ভাই কে তো থ্যাঙ্ক ইউ সো মাচ आप पैदल आए हाँ मैं हिच हाइक करके मैं दरअसल अगर मुझे लिफ्ट मिल जाती है तो मैं लिफ्ट लेकर ट्रैवल करता हूँ नहीं तो बाय वॉक बहुत अच्छा है থেংক ইউ চ' মাছ থেংক ইউ আপোনালোকে এটা কথা ভাবকচোন যে একদম দিল্লীৰ পৰা খোজকাঢ়ি আহিছে আৰু এইখন দেখিছে তেওঁ বনাই লৈছে এখন বেনাৰখন মানুহজন কিমান মানে হেভি বুলিয়ে কৈছে আৰু হেভি হ'ব লাগিব আৰু এটা কথা কৈ থৈ দিওঁ যে মই আজি এই বিহুৰ লগত জড়িত ব্যক্তিসকলৰ পৰা একো মাধা নহ'ল কাৰণ তেওঁলোক কামত ব্যস্ত হৈ আছে ময়ো কামত ব্যস্ত হৈ আছোঁ সকলো ব্যস্ত গতিকে শুনা নহ'ল পিছত বিহুৰ একেবাৰে শেষত সুধিম আৰু আপোনালোকক ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিম আজি ভিডিঅ'টো আপোনালোকে ভালকৈ চাই থাকক Sepon Bihu'নো কেনেকৈ উদযাপন কৰা হয় Sepon Bihu'ৰ ফাৰ্ষ্ট দিনো কেনেকুৱা মই সেইবিলাক দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক আৰু এইফালে দেখিছে আপোনালোকে দুটাকৈ হাতী খুব সুন্দৰ লাগিছে Sepon Bihu'ত দেখিবলৈ পায় ঐতিহ্যমণ্ডিত কমুৱাতোলা নগৰ Sepon'ৰ বৰবিহুৱা লোক সংস্কৃতিৰ গৱেষক দামচাও হেম বুঢ়াগোহাঁইৰ ক্ষেত্ৰলৈ আপোনালোক আটাইকে আমি স্বাগতম জনাইছোঁ আপোনালোকৰ উপস্থিতিয়ে আয়োজক সমিতিক যথেষ্ট অনুপ্ৰাণিত কৰিছে আপোনালোকৰ ওচৰত আমি কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ আমি প্ৰতিযোগিতাখনি আৰম্ভ কৰাৰ পূৰ্বেই আজি এই সন্মানীয় প্ৰতিযোগিতাখনি পৰিচালনা তথা এই হুঁচৰি প্ৰতিযোগিতাৰ বাবে বিচাৰকসকলক নিমন্ত্ৰণ কৰি অনা হৈছে আৰু আপোনালোকে দেখিছে ইয়াত বিচাৰকসকল বহি আছে আৰু এনেকৈ আৰম্ভ হৈ গ'ল ৰাতিৰ হুঁচৰি প্ৰতিযোগিতা
তো এনেকে হগল সেপন বিহু আজি প্রথম দিনার রাতি আর রাতি হওয়ার লগে লগে আরম্ভ হয়েছে বর্তমান সেপনের হুঁচরি প্রতিযোগিতা আপনার বেশিকর হুঁচরি প্রতিযোগিতা ভিডিও নেদেখা মই দুই এখন বিহুর অলপ অলপ দেখাবলে চেষ্টা করিম সেপন বিহুর আজি বেশিকর আপনার নেদেখাও কারণ আজি বেশি অনুষ্ঠানবিল নাই আজি ডিম্পু বড়াহাত মাহিব বলে কিন্তু কিন্তু আজি নাহে কাইলে আহিব আর এটা হুঁচরি প্রতিযোগিতা হয়েছে সেপন বিহুর অল্প রাতির পরিবেশ আপনার দেখাই দিছো আপনার উপভোগ করো মাত্র অহা না কারণ পুরা বিহু চলি আছে ন ধুমধাম চলি আছে তার মাজতে আহি এইফালে আপনাদের দেখিছে দোকানবিল মানে দেখাই দিছো অল্পকে আন্ধার হওয়ার বাবে বেশি ভালকে দেখাব কারণে কিনা আহি খাই ললোহি আর বরষুণ তো অল্প দিলে এটা বতরটা খুব মানে একদম বরষুণ দি জিপাল করে তুলিছে খুব ভাল লাগছে বিহু পরিবেশ আজি ভিডিওটা মানে বেশিকর আপনার মানে সব দেখা নেদেখাও অকল আজি হুঁচরি হয়েছে বেশি অনুষ্ঠানবিল কাইলে হব আর কাইলে ডিম্পু বড়া আহ ইউকে জিরো সেভেন মুঠতে আজি ভিডিওটা কাইলে ভিডিওটা আরও বেশি ধামাকা হব আর আজি ভিডিওটা কেনকা লাগলে আপনাদের কমেন্টত জানাব আজি ভিডিওটা ইমানে আসে যদি ভাল লাগে লাইক করব কমেন্ট করব শেয়ার করব আর চ্যানেলটা নতুনকে অহা সকলে কি করব লাগে সাবস্ক্রাইব করব আর এফালে সুমিত আছে সি যেহেতু ফ্লাশটো জ্বলাক কি পরিবেশে যেহেতু ফ্লাশটো জ্বলাইছে তার মুখখন ভালকে নুধিছে ও ৰব ৰব আপোনালোকে ভিডিঅটো এৰি গুচি নাযাব যিহেতু হুঁচৰি প্ৰতিযোগিতা হৈছিলে মই চৰাইদেউ বিহুখিনি অকণমান আপোনালোকক দেখাই দিছোঁ চাই লওক